অসমীয়া গুৰুকুল ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টোত অসমৰ ৰাষ্ট্ৰীয় উদ্যান আৰু অভয়াৰণ্যৰ বিষয়ে আলোচনা কৰিম। অসমত সৰ্বমুঠ বৰ্তমান 7খন ৰাষ্ট্ৰীয় উদ্যান আছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান, ওৰাং ৰাষ্ট্ৰীয় উদ্যান, মানস ৰাষ্ট্ৰীয় উদ্যান, নামেৰে ৰাষ্ট্ৰীয় উদ্যান, ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান, দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যান। অসমৰ প্ৰথমখন ৰাষ্ট্ৰীয় উদ্যান হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন 1974 চনৰ 11 ফেব্ৰুৱাৰীত ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি লাভ কৰিছিল আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন গোলাঘাট আৰু নগাঁও জিলাত অৱস্থিত আৰু ইয়াৰ মুঠ মাটিকালি হৈছে 1090 বৰ্গ কিলোমিটাৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন এশিঙীয়া গঁড়ৰ বাবে বিশ্ববিখ্যাত। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক ইউনেস্কোই ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে 1985 চনত চিনাক্ত কৰিছিলে আৰু টাইগাৰ ৰিজাৰ্ভ হিচাপে 2006 চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে স্বীকৃতি লাভ কৰিছিল। এতিয়া দ্বিতীয়খন ৰাষ্ট্ৰীয় উদ্যান হ'ল মানাহ ৰাষ্ট্ৰীয় উদ্যান। মানাহ ৰাষ্ট্ৰীয় উদ্যানে 1990 চনত ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি লাভ কৰিছিল। ইয়াৰ মুঠ মাটিকালি হ'ল 500 বৰ্গ কিলোমিটাৰ। মানাহ ৰাষ্ট্ৰীয় উদ্যানক ইউনেস্কোই ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে 1985 চনত চিনাক্ত কৰিছিল আৰু ঢেকীয়াপতীয়া লুপ্তপ্ৰায় ঢেকীয়াপতীয়া বাঘৰ সংৰক্ষণৰ বাবে ইয়াক ব্যাঘ্ৰ প্ৰকল্প হিচাপে 1973 চনত স্বীকৃতি দিছিলে। আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন বাক্সা আৰু চিৰাং জিলাত অৱস্থিত। অসমৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানখন এখন জৈৱমণ্ডল সংৰক্ষণ বা বায়'স্ফিয়াৰ ৰিজাৰ্ভ। অসমত মাত্ৰ 2খন জৈৱমণ্ডল সংৰক্ষণ বা বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে, তাৰে এখন হ'ল মানাহ ৰাষ্ট্ৰীয় উদ্যান আৰু এখন হ'ল ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান। ইয়াৰ পিছৰ ৰাষ্ট্ৰীয় উদ্যানখন হ'ল নামেৰি ৰাষ্ট্ৰীয় উদ্যান। নামেৰি ৰাষ্ট্ৰীয় উদ্যানখন 1998 চনৰ 15 নৱেম্বৰত ৰাষ্ট্ৰীয় উদ্যানৰ স্বীকৃতি দিছিল আৰু ইয়াৰ পূৰ্বে 1978 চনৰ 17 অক্টোবৰত ইয়াক সংৰক্ষিত বনাঞ্চল আৰু 1985 চনত অভয়াৰণ্য হিচাপে স্বীকৃতি দিছিলে। অৱশেষত 1998 চনৰ 15 নৱেম্বৰত ইয়াক ৰাষ্ট্ৰীয় উদ্যানৰ স্বীকৃতি দিয়া হয় আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন শোণিতপুৰ জিলাত অৱস্থিত। ইয়াৰ পিছৰ ৰাষ্ট্ৰীয় উদ্যানখন হ'ল ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান। ইয়াক 1999 চনত স্বীকৃতি দিয়া হৈছিল। এই ৰাষ্ট্ৰীয় উদ্যানখন ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত অৱস্থিত। ইয়াৰ মুঠ মাটিকালি হ'ল 350 বৰ্গ কিলোমিটাৰ আৰু ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ মুখ্য আকৰ্ষণ হ'ল বনৰীয়া ঘোঁৰা। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানক জৈৱমণ্ডল সংৰক্ষণ বা বায়'স্ফিয়াৰ ৰিজাৰ্ভ হিচাপে 1997 চনৰ জুলাই মাহত স্বীকৃতি দিয়া হৈছিল। তাৰপিছৰ ৰাষ্ট্ৰীয় উদ্যানখন হ'ল ওৰাং ৰাষ্ট্ৰীয় উদ্যান বা ইয়াক ৰাজীৱ গান্ধী ওৰাং ৰাষ্ট্ৰীয় উদ্যান হিচাপে জনা যায়। ওৰাং ৰাষ্ট্ৰীয় উদ্যান 1999 চনৰ 13 এপ্ৰিলত ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি লাভ কৰিছিল। এই ৰাষ্ট্ৰীয় উদ্যানখন দৰং আৰু শোণিতপুৰ জিলাত অৱস্থিত। মুঠ মাটিকালি হ'ল 78.28 বৰ্গ কিলোমিটাৰ আৰু ইয়াৰ পূৰ্বে 1985 চনত ইয়াক অভয়াৰণ্য হিচাপে স্বীকৃতি দিছিলে। অসমৰ 6নম্বৰ ৰাষ্ট্ৰীয় উদ্যানখন হ'ল ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান। ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানখন কোকৰাঝাৰ জিলাত অৱস্থিত। ইয়াক 2021 চনৰ 9 জুন তাৰিখে ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি প্ৰদান কৰা হয়। ইয়াৰ মুঠ মাটিকালি হ'ল 422 বৰ্গ কিলোমিটাৰ আৰু ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰধান আকৰ্ষণ হ'ল সোণালী বান্দৰ। অসমৰ 7নম্বৰ ৰাষ্ট্ৰীয় উদ্যানখন হ'ল দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যান। দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যানখন 2021 চনৰ 9 জুন তাৰিখে ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি লাভ কৰিছিল। ইয়াৰ পূৰ্বে ই এখন অভয়াৰণ্য আছিলে আৰু ইয়াক অভয়াৰণ্য হিচাপে 2004 চনৰ 13 জানুৱাৰী তাৰিখে স্বীকৃতি দিছিল। দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যানখন বৰ্ষাৰণ্য হিচাপে পৰিচিত। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখন ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত অৱস্থিত। ইয়াৰ মুঠ মাটিকালি হ'ল 231.65 বৰ্গ কিলোমিটাৰ। এতিয়া আমি অসমৰ অভয়াৰণ্য চাম। অসমত বৰ্তমান 18খন বন্যপ্ৰাণী অভয়াৰণ্য আছে। অসমত আৰু 2খন প্ৰস্তাৱিত বন্যপ্ৰাণী অভয়াৰণ্য আছে, যাৰ নাম হৈছে উত্তৰ কাৰ্বি আংলং বন্যপ্ৰাণী অভয়াৰণ্য আৰু বৰদৈবাম বিলমুখ পক্ষী উদ্যান বন্যপ্ৰাণী অভয়াৰণ্য। এই অভয়াৰণ্যসমূহ কোনখন কোন জিলাত আছে এতিয়া আমি চাম। এতিয়া আমি অভয়াৰণ্যসমূহ কোনখন কোন জিলাত আছে সেইবোৰ চাম। গৰমপানী বন্যপ্ৰাণী অভয়াৰণ্য কাৰ্বি আংলং, বৰনদী বন্যপ্ৰাণী অভয়াৰণ্য আছে দৰং জিলাত, চক্ৰশিলা বন্যপ্ৰাণী অভয়াৰণ্য আছে ধুবুৰী আৰু কোকৰাঝাৰ জিলাত, দীপৰ বিল কামৰূপ মহানগৰ জিলাত, বুঢ়াচাপৰি বন্যপ্ৰাণী অভয়াৰণ্য আছে শোণিতপুৰ জিলাত, হলংপাৰ গিবন বন্যপ্ৰাণী অভয়াৰণ্য আছে যোৰহাট জিলাত, পবিতৰা অভয়াৰণ্য মৰিগাঁও জিলাত, ইয়াত বহুত এশিঙীয়া গড় পোৱা যায়, সোণাইৰূপাই বন্যপ্ৰাণী অভয়াৰণ্য আছে শোণিতপুৰ জিলাত, ভেৰজান বৰজান পদুমণি বন্যপ্ৰাণী অভয়াৰণ্য আছে তিনিচুকীয়া জিলাত, পূব কাৰ্বি আংলং বন্যপ্ৰাণী অভয়াৰণ্য আছে কাৰ্বি আংলং জিলাত। তাৰপিছত 11নম্বৰ আছে নামবৰ বন্যপ্ৰাণী অভয়াৰণ্য আছে কাৰ্বি আংলং জিলাত, মাৰাত লংৰি বন্যপ্ৰাণী অভয়াৰণ্য
কাম কার্বি আংলং জেলাত আছে, নামবর দৈগ্রং বন্যপ্রাণী অভয়ারণ্য আছে গোলাঘাট জেলাত, আমসং বন্যপ্রাণী অভয়ারণ্য আছে কামরূপ মহানগর জেলাত, পানীদিহিং বন্যপ্রাণী অভয়ারণ্য আছে শিবসাগর জেলাত, ভরাইল বন্যপ্রাণী অভয়ারণ্য আছে কাছার জেলাত, বৰ দৈবাম বিলমুখ বন্যপ্রাণী অভয়ারণ্য যখন প্রস্তাবিত সেইখন আছে ধেমাজি আর লক্ষিমপুর জেলাত, উত্তর কার্বি আংলং বন্যপ্রাণী অভয়ারণ্য বন্যজীব অভয়ারণ্য সেইখন প্রস্তাবিত এখন অভয়ারণ্য হয় আর সেইখন আছে কার্বি আংলং জেলাত। ভিডিওটি চাই যদি কিবা উপকৃত হয়েছে তেনেহলে ভিডিওটা নিশ্চয় একটা লাইক করব আর এনেক ধরনের বিভিন্ন ভিডিও পাবলৈ চ্যানেলটো সাবস্ক্রাইব করে রাখব। থ্যাংক ইউ।